অসম চৰকাৰে নামনি অসমৰ কোচৰাজমুখী উন্নয়নৰ কাৰণে কমতাপুৰ স্বায়ত্ত শাসিত পৰিষদ গঠন কৰি দিছিল, এখন মানে অন্তৰ্বৰ্তীকালীন পৰিষদ গঠন কৰি দিছিল। আৰু সেই পৰিষদখনে এই অঞ্চলৰ মানুহৰ উন্নয়নৰ বিপৰীতে তেওঁলোকে দুৰ্নীতিত তেওঁলোকে লিপ্ত হ'লে, যাৰ কাৰণে আজি পৰিষদখনৰ দুগৰাকী কাৰ্যবাহী পাৰিষদক আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেলহাজত প্ৰেৰণ কৰিছে। আনকি মহাৰাষ্ট্ৰৰ পৰা আৰক্ষীয়ে সেই এগৰাকী পাৰিষদক লৈ গৈছে। আৰু আমি শেহতীয়া আমি দেখিছোঁ একাংশ সংবাদত পত্ৰত আমি দেখিছোঁ যে কে চি পাৰিষদৰ মুখ্য পাৰিষদগৰাকীকো মহাৰাষ্ট্ৰৰ থানে জিলাৰ পৰা আৰক্ষীয়ে তেওঁক সমন জাৰি কৰিছে দুৰ্নীতি 100 কোটি টকাৰ দুৰ্নীতি। যে এইবিলাক দেখিও আজি অসমৰ মুখ্যমন্ত্ৰী মানৱ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চকু মুদাৰ খুলি ভাল ধৰি তেওঁলোকক ৰুটি পুটি খাবলৈ দিছে। তেওঁৰ আত্মসন্মানত লাগিছে না লগা নাই নাজানো, কিন্তু আমি এই জনগোষ্ঠীটোৰ সংগ্ৰামত যিহেতু বহু বছৰ জড়িত আছিলোঁ আৰু সেই জনগোষ্ঠীটোৰ সংগ্ৰামত জড়িত থকা ব্যক্তিসকলকে আজি দায়িত্ব দিয়াৰ পিছত তেওঁলোকে আজি যি দুৰ্নীতি কৰিলে, ইয়াৰ যদি সমগ্ৰ জাতি জনগোষ্ঠীটোক আজি লজ্জানত কৰিছে। আৰু যি অসমৰ মুখ্যমন্ত্ৰীয়ে জিৰ' টলাৰেঞ্চৰ কথা কয়, শূন্য সহনীয়তাৰ কথা কয়, আজি 1 টকা ঘোষ খালে তেওঁলোকে বিভিন্ন পদাধিকাৰক চৰকাৰী বিষয়াক তেওঁলোকে গ্ৰেপ্তাৰ কৰি বাহ বাহ লৈ আছে, কিন্তু একেদৰে আজি ৰাজ্য চৰকাৰখনৰ অধীনস্থ এটা স্বায়ত্তশাসিত পৰিষদ, সেই স্বায়ত্ত পৰিষদত অহা উন্নয়নৰ টকা আজি তেওঁলোকে বিভিন্ন উন্নয়নৰ নামত অবৈধভাৱে তেওঁলোকে দুৰ্নীতি কৰিছে, যাৰ কাৰণে আজি মহাৰাষ্ট্ৰ আৰক্ষীয়েও তেওঁলোকক নটিচ দিব লগা হৈছে। যে এনেকুৱা এটা পৰিৱেশত পৰিস্থিতিত আমি ভাবোঁ যে মুখ্যমন্ত্ৰী মহোদয়ে তাৎক্ষণিকভাৱে অন্তৰ্বৰ্তীকালীন পৰিষদখন ভংগ কৰি নতুনকৈ ঘোষণা কৰিব লাগিছিল। কিন্তু মুখ্যমন্ত্ৰীৰ আজি আশিক পুষ্ট হোৱাৰ কাৰণে, আমি জনা দুগৰাকী কেবিনেট মন্ত্ৰীৰ আজি আশীৰ্বাদৰ কাৰণে আজি অন্তৰ্বৰ্তীকালীন পৰিষদখন ভংগ কৰি দিয়া নাই। গতিকে মুখ্যমন্ত্ৰী মহোদয় যদি কোচাৰ লগতে এই অঞ্চলৰ মানুহৰ সঁচা অৰ্থতে উন্নয়ন বিচাৰে আৰু উন্নয়নৰ কাৰণেই যদি তেওঁলোকে কমতাপুৰ স্বায়ত্ত পৰিষদ গঠন কৰিছিল, তেতিয়াহ'লে এই দুৰ্নীতিত নিমজ্জিত জনগোষ্ঠীটোক আৰু এই অঞ্চলক লজ্জানন্ত কৰা এই অন্তৰ্বৰ্তীকালীন পৰিষদখন তাৎক্ষণিকভাৱে ভংগ কৰি দিয়াৰ ব্যৱস্থা কৰিব লাগে। অসম চৰকাৰে নামনি অসমৰ কোচৰাজমুখী উন্নয়নৰ কাৰণে কমতাপুৰ স্বায়ত্ত শাসিত পৰিষদ গঠন কৰি দিছিল, এখন মানে অন্তৰ্বৰ্তীকালীন পৰিষদ গঠন কৰি দিছিল। আৰু সেই পৰিষদখনে এই অঞ্চলৰ মানুহৰ উন্নয়নৰ বিপৰীতে তেওঁলোকে দুৰ্নীতিত তেওঁলোকে লিপ্ত হ'লে, যাৰ কাৰণে আজি পৰিষদখনৰ দুগৰাকী কাৰ্যবাহী পাৰিষদক আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেলহাজত প্ৰেৰণ কৰিছে। আনকি মহাৰাষ্ট্ৰৰ পৰা আৰক্ষীয়ে সেই এগৰাকী পাৰিষদক লৈ গৈছে। আৰু আমি শেহতীয়া আমি দেখিছোঁ একাংশ সংবাদত পত্ৰত আমি দেখিছোঁ যে কে চি পাৰিষদৰ মুখ্য পাৰিষদগৰাকীকো মহাৰাষ্ট্ৰৰ থানে জিলাৰ পৰা আৰক্ষীয়ে তেওঁক সমন জাৰি কৰিছে দুৰ্নীতি 100 কোটি টকাৰ দুৰ্নীতি। যে এইবিলাক দেখিও আজি অসমৰ মুখ্যমন্ত্ৰী মানৱ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চকু মুদাৰ খুলি ভাল ধৰি তেওঁলোকক ৰুটি পুটি খাবলৈ দিছে। তেওঁৰ আত্মসন্মানত লাগিছে না লগা নাই নাজানো, কিন্তু আমি এই জনগোষ্ঠীটোৰ সংগ্ৰামত যিহেতু বহু বছৰ জড়িত আছিলোঁ আৰু সেই জনগোষ্ঠীটোৰ সংগ্ৰামত জড়িত থকা ব্যক্তিসকলকে আজি দায়িত্ব দিয়াৰ পিছত তেওঁলোকে আজি যি দুৰ্নীতি কৰিলে, ইয়াৰ যদি সমগ্ৰ জাতি জনগোষ্ঠীটোক আজি লজ্জানত কৰিছে। আৰু যি অসমৰ মুখ্যমন্ত্ৰীয়ে জিৰ' টলাৰেঞ্চৰ কথা কয়, শূন্য সহনীয়তাৰ কথা কয়, আজি 1 টকা ঘোষ খালে তেওঁলোকে বিভিন্ন পদাধিকাৰক চৰকাৰী বিষয়াক তেওঁলোকে গ্ৰেপ্তাৰ কৰি বাহ বাহ লৈ আছে, কিন্তু একেদৰে আজি ৰাজ্য চৰকাৰখনৰ অধীনস্থ এটা স্বায়ত্তশাসিত পৰিষদ, সেই স্বায়ত্ত পৰিষদত অহা উন্নয়নৰ টকা আজি তেওঁলোকে বিভিন্ন উন্নয়নৰ নামত অবৈধভাৱে তেওঁলোকে দুৰ্নীতি কৰিছে, যাৰ কাৰণে আজি মহাৰাষ্ট্ৰ আৰক্ষীয়েও তেওঁলোকক নটিচ দিব লগা হৈছে। যে এনেকুৱা এটা পৰিৱেশত পৰিস্থিতিত আমি ভাবোঁ যে মুখ্যমন্ত্ৰী মহোদয়ে তাৎক্ষণিকভাৱে অন্তৰ্বৰ্তীকালীন পৰিষদখন ভংগ কৰি নতুনকৈ ঘোষণা কৰিব লাগিছিল। কিন্তু মুখ্যমন্ত্ৰীৰ আজি আশিক পুষ্ট হোৱাৰ কাৰণে, আমি জনা দুগৰাকী কেবিনেট মন্ত্ৰীৰ আজি আশীৰ্বাদৰ কাৰণে আজি অন্তৰ্বৰ্তীকালীন পৰিষদখন ভংগ কৰি দিয়া নাই। গতিকে মুখ্যমন্ত্ৰী মহোদয় যদি কোচৰাজমুখী লগতে এই অঞ্চলৰ মানুহৰ সঁচা অৰ্থতে উন্নয়ন বিচাৰে আৰু উন্নয়নৰ কাৰণেই যদি তেওঁলোকে কমতাপুৰ স্বায়ত্ত পৰিষদ গঠন কৰিছিল, তেতিয়াহ'লে এই দুৰ্নীতিত নিমজ্জিত জনগোষ্ঠীটোক আৰু এই অঞ্চলক লজ্জানন্দ কৰা এই অন্তৰ্বৰ্তীকালীন পৰিষদখন তাৎক্ষণিকভাৱে ভংগ কৰি দিয়াৰ ব্যৱস্থা কৰিব লাগে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।